আমি 10 বছৰ ধৰি ইয়াতে খেতি কৰি আছো বৰ্তমান সমবায় হিচাপে হয় আমাৰ আপোনাৰ মোটামুটি আপোনাৰ 13 চনৰ পৰা আমি খেতি কৰি আছো এতিয়া আমাৰ যিখিনি নেকি খিলঞ্জীয়া মাটিত এতিয়া সিদ্দিক বুলি নামৰ মানুহজনে বৰ্তমান ভেটি এটা বনাইছে তাতে এতিয়া চৰকাৰী ভেটি ৰক্ষণাবেক্ষণৰ কাৰণে তাৰমানে গৰু মহৰ কাৰণে ৰাখিছে এতিয়া কথা হ'ল কি এতিয়া সিদ্দিকে সেই মাটিত এই আপোনাৰ মিয়া মানুহ সন্দেহযুক্ত মানুহ বহাইছে তাত এতিয়া কেনেকৈ বহাইছে কি কথা বতৰা আমি সেইবিলাক ইমান দূৰ নাজানো কিন্তু সেয়ে আমাৰ এতিয়া কথা হ'ল কি আমি চৰকাৰৰ ওচৰত আমি এটাই অনুৰোধ যাতে আমাৰ খিলঞ্জীয়া মাটিৰ ওপৰত তেওঁলোকে জানো কোনো হস্তক্ষেপ নকৰে আমি এতিয়া তেখেতে মোটামুটি আপোনাৰ আজি 15 দিনমান হ'ল আৰু সিদ্দিক বোলা মানুহজন কোন হয় পঞ্চায়তৰ কি হয় পঞ্চায়তৰ তেখেত আছিল আগতে মেম্বাৰ আছিল এতিয়া ঘনীয়েক এই ভাইচ প্ৰেচিডেণ্ট তেওঁ এতিয়া চালখোৱা পঞ্চায়তৰ এতিয়া দাবী মানে কি আমাৰ খিলঞ্জীয়া মাটি আমাক লাগে তাৰমানে আমাৰ সেইখিনিয়ে কথা আৰু ভেটিটোত তাৰমানে তেওঁ যিটো এই ভেটিত মানুহ বহাইছে সেই ভেটিটোৰ পৰা তেওঁ সোনকালে মানুহ তাৰ পৰা দূৰ কৰিলে ভাল পাওঁ আমি সিদ্দিকক আৰু এটা ব্যৱস্থা ল'ব লাগে কাৰণ কিয় তেওঁ তাৰমানে এইখিনি চৰ অঞ্চলৰ দেৱানী গতিকে সেই ক্ষেত্ৰত আমি সেইখিনিয়ে বিচাৰোঁ আৰু হয় এইবিলাক কাম কৰি আছে তেখেতে নিজ ইচ্ছামতে তেওঁ তেখেতে কাম কৰি আছে বৰ্তমান আৰু ৰাস্তা পদূলি যিবিলাক ঠিকা কৰিছে তেওঁ কৰিছে গোটেইবিলাক গতিকে চৰকাৰৰ ফালৰ পৰা মানুহ আহি তদন্ত কৰিলে তেওঁলোকে নিশ্চয় দেখা পাব যিবিলাক ভেটি বনাইছে তেখেতে এই সিদ্দিক বুলি নামৰ মানুহজনে এই ভেটিবিলাকত আৰু আমি দেখা পাওঁ যে তেখেতৰ ভায়াক গেণ্ডা বুলি কয় গেণ্ডাৰ পৰিয়াল এটা চৰকাৰী ভেটিৰ ওপৰত বৰ্তমান তেখেতসকলে ঘৰ কৰি আছে তাতে 3 ঘৰ 4 ঘৰ কিবা এটা আছে আৰু তাতে এই ভেটিৰ ওপৰত প্ৰত্যেক ভেটিতে তাৰমানে মানুহ আছে তাত এইবিলাকে সিদ্দিকে বহাইছে আৰু কোনে বহাব হয় আৰু কি কৰিব আৰু পইচাৰ বিনিময়তে বহাইছে এইটো চাউলখোৱা পঞ্চায়ত এই ভেটিটো বনোৱা কিমান দিন আছে এই ভেটিটো মই জনাত হয়তো 3 মাহ হ'ব লাগে আৰু ভেটিটো হয় কিমান টকাত কম পায় সেইটো মই ভালকৈ নাজানো আচ্ছা এতিয়া মানুহ বহিছে বেছিদিন হোৱা নাই মই খুব সম্ভৱ 1 সপ্তাহ 10 দিনৰ পৰা দেখা পাইছোঁ আগতে এওঁৰ ঘৰটো তলত আছিল দত আছিল এনেকৈ এই ভেটি ওখ ভেটিটো চৰকাৰী ভেটি হয় নাই হয় ভেটিখন চৰকাৰী ভেটিত বেলেগ মানুহে এনেকৈ ঘৰ বনাব পাৰে নেকি পাৰ্মিশ্যন নোলোৱা সেইটো হয় আজিকালি সেইটো চিষ্টেম নহয় যে চৰকাৰী ভেটি এটা এজনে ব্যক্তিগতভাৱে ঘৰ দুৱাৰ উঠাব সেইটো নহয় কিন্তু ৰাইজৰ হয়তো ৰাইজৰ তেনেকুৱা বুজা মৰাত হ'ব পাৰে সেইটো মই ভালকৈ নাজানো চাপৰি অঞ্চলত বানপানীৰ কাৰণে মানে বানপানী যিহেতু বহুত অসুবিধা হয় বানপানীৰ সময়ত মানুহখিনি যাতে ভেটিত আশ্ৰয় ল'ব পাৰে গৰু ছাগলীৰ পৰা আদি কৰি জীৱ জন্তুৰ পৰা সেইখিনিৰ কাৰণে সাধাৰণতে ভেটিখন দিয়া হয়